লম নকৰো আমাৰ আজিৰ মৰ্নিং লাইভৰ অতিথিগৰাকীৰ কাষলৈ পনে পনে যাবলৈ বিচাৰিছো আৰু তেখেত হৈছে উদীয়মান গায়ক ঋষিকেশ প্ৰীতম শৰ্মা ঋষিকেশ আপোনাক আমাৰ এই অনুষ্ঠান মৰ্নিং লাইভলৈ স্বাগতম জনাইছো হয় ধন্যবাদ জনালো আপোনাক সকলো প্ৰাগ নিউজ পৰিয়াললে ঋষিকেশ যিহেতু আজি আপুনি পুৱাৰ সময়খিনিত লাইভত আছে আমাৰ সৈতে মৰ্নিং লাইভত গতিকে পুনতে এটি সুন্দৰ গীত আপোনাৰ কণ্ঠত শুনিবলৈ বিচাৰিম কোনটো গীত শুনাব হয় যিহেতু ৰাতিপুৱা সকলোৱে একচুৱেলি ভক্তিমূলক গানবিলাকে বেছি বিচাৰে গতিকে সেইকাৰণে মই অকণমান এফাকি মই ভক্তিমূলক গান গাব বিচাৰিছো আপোনালোকৰ ওচৰত ঋষিকেশ খুব সুন্দৰ তোমাৰ কণ্ঠত এই গীতটি শুনি খুবেই ভাল লাগিছে গীত এইদৰে আমি আৰু শুনি যাম লগতে কথা বহুতো পাতিবলগীয়া আছে কিন্তু প্ৰিয় দৰ্শক এইখিনিতে আপোনাৰ ৰখাব লাগিব কিন্তু ল'বলৈ বিচাৰিছো এটি চমু বাণিজ্যিক বিৰতি বিৰতিৰ পাছত পুনৰ উভতি আহি চাই থাকক তৃষ্ণাৰ সৈতে মৰ্নিং লাইভ লাইভত আছে এগৰাকী উদীয়মান গায়ক তেখেতৰ নাম হৈছে ঋষিকেশ প্ৰীতম শৰ্মা আমি পোনে পোনে তেখেতৰ কাষলৈ গৈছো ঋষিকেশ আপোনাৰ ওচৰলৈ আহিছো পিছে আপোনাৰ এই যি যাত্ৰা সংগীত জগতখনত সেই সুৰীয়া যাত্ৰা কিদৰে আৰু কেনেকৈ আৰম্ভ হল মানে এনেকুৱা হৈ যায় সংগীতৰ সুৰীয়া যাত্ৰা হব লাগিলে প্ৰথমতে একচুৱেলি যিজনে গান গায় বা যিজন যেতিয়া কৰবাত বাঁহী বাজি থাকিলে বা যিকোনো ইনষ্ট্ৰুমেণ্ট বা গান গাই থাকিলে কোনোবাই বা শুনি থাকিব মন যায় কোনোবাই গান গাই আছিলে গান ওচৰত গলো গৈ কিনে শুনি থাকো মনে মনে তাৰপিছত এতিয়া ডাঙৰ ডাঙৰ ফাংচনবিলাক চাব যাওঁ চাব গলে মানে দূৰৰ পৰা ভাবি থাকো আৰু কেতিয়াকে পাম এনেকুৱা এখন মঞ্চ কেনেকে গাব পাৰিম তেনেকুৱাকে ইণ্টাৰেষ্টটো লাগি গল সংগীতৰ এই যাত্ৰাৰ বিষয়ে জানি আমাৰ সৈতে এইদৰে লাইভত থাকক কথা আৰু বহুত পাতিবলগীয়া আছে আমি পাতি যাম লগতে গানো শুনিবলৈ আমাৰ সৈতে লাইভত আছে পোনে পোনে তেখেতৰ ওচৰলৈ গৈছো আৰু ঋষিকেশ এইখিনি সময়ত এটি সুন্দৰ গীত পুনৰবাৰ আপোনাৰ কণ্ঠত শুনিবলৈ বিচাৰিম কোনটো গীত শুনাব যিহেতু ৰাতিপুৱাৰ সময় গতিকে মই ধুনীয়া জুবিনদাৰ গানটি গাই দিওঁ খুব সুন্দৰ ঋষিকেশ ধন্যবাদ জ্ঞাপন কৰিছো আমাৰ অনুৰোধটি এইদৰে ৰক্ষা কৰাৰ বাবে আপোনাৰ সৈতে আমি গান আৰু শুনি যাম আপোনাৰ কণ্ঠত কিন্তু এইখিনি সময়ত আন এটা প্ৰসংগলৈ আহিবলৈ বিচাৰিছো যে এতিয়া বৰ্তমান যিহেতু এটা কঠিন পৰিস্থিতি চলি আছে সকলোৱে নতুন নতুন গানৰ ভিডিঅ'বিলাক কৰি থাকে নতুন নতুনকে যাই থাকে এনেকুৱা আছে আমি একচুৱেলি মোৰ প্ৰিয়টো এনেকুৱা হৈ যায় কিছুমান বৰ ধুনীয়া ধুনীয়া মেলডি গানবিলাক যে থাকে সেইবিলাকৰ ওপৰত একচুৱেলি মই বেছিকৈ গুৰুত্ব দি থাকোঁ আৰু যিবিলাক সস্তীয় জনপ্ৰিয়তা গানবিলাক বহুত কমাই কৰোঁ কিছুমানে এনেকুৱা হৈ যায় দুই তিনিটা গান পটককৈ কৰি দিয়ে অলপ জনপ্ৰিয়তাটো বিচাৰে সেইকাৰণে মই অকণমান মেলডি ছেকশ্যনৰ গানবিলাক বেছিকৈ বিচাৰি থাকোঁ
গতিকে চাই লওক ইমান কিমানখিনি আগুৱাব পাৰোঁ, ভৱিষ্যতে আশা আছে, বহুতখিনি আশা আছে, কিমানখিনি আগুৱাব পাৰোঁ। হয়, খুব সুন্দৰ ঋষিকেশ, আপোনাৰ সংগীত জগতখনৰ ক্ষেত্ৰত ভৱিষ্যতৰ পৰিকল্পনাৰ বিষয়ে জানি খুবেই বেছি ভাল লাগিছে। এইদৰে অসমৰ ৰাইজক নতুন নতুন গীত উপহাৰ দি যাওক আৰু আপোনাৰ ভৱিষ্যত আপোনাৰ কাষলৈ আহিছো পুনৰতে। পিছে এতিয়া আমি জানিছো যে আপুনি বহুতো গীতত কণ্ঠ নিগৰাইছে বা গাই আহিছে বহুতো গীত, গতিকে এইসমূহ গীতৰ ভিতৰত আপোনাৰ আটাইতকৈ ভাল লগা গীত বুলি ক'লে কোনটো গীত হ'ব আৰু সেই গীতটো যদি অকণমান গুণগুণাই শুনাই ভাল লাগিব? ভাল লগা গীত বুলি ক'লে একচুৱেলি নিজৰটো গোটেইখিনিয়ে ভাল লাগি যায়। তাৰ মাজৰ পৰা মোৰ নিজে লিখা সুৰ পৰা লগতে মই নিজে সংগীত ব্যৱস্থাপনা মই নিজে কৰিছোঁ গীতটি, তাৰ অকণমান গাই দিছোঁ। গতিকে এতিয়া বিদায় পৰত শেষত কি কৈ যাবলৈ বিচাৰিব? শেষত সকলোৱে ক'ব ওলাইছো যিহেতু কৰোণাৰ হেৰি চলি আছে, সকলোতে মহামাৰী চলি আছে, গতিকে সকলোৱে সজাগ থাকক, ছ'চিয়েল ডিষ্টেন্স মানি চলক, যিহেতু ইমানখিনি এতিয়াও বহুতখিনি আগবাঢ়ি আছে, গতিকে সকলোৱে নিজৰ নিজৰ মাস্ক পৰিধান কৰক, ধুনীয়াকৈ থাকক। গতিকে আৰু লাষ্টত মই মোৰ নিজৰ আনীতি গীতেৰে মই অনুষ্ঠানটো শেষ কৰিব বিচাৰিছোঁ। ধীৰে ধীৰে বাঢ়ি আহিছে প্ৰেম ৰাগীৰ জোৱাৰ উঠিছে, ধীৰে ধীৰে বাঢ়ি আহিছে প্ৰেম ৰাগীৰ জোৱাৰ উঠিছে, তুমি হাঁহিলেই প্ৰেমৰ বকুল ফুৰে, তুমি কান্দিলেই মোৰ হৃদয় ভাঙে, অতিথি উদীয়মান গায়ক ঋষিকেশ প্ৰীতম শৰ্মা, তেখেতৰ কণ্ঠত আপুনি গীত শুনিলে, কথা আমি পাতিলো। কিন্তু প্ৰিয় দৰ্শক, এইখিনি সময়তে ল'বলৈ বিচাৰিছো এটি চমু বাণিজ্যিক বিৰতি। কিন্তু বিৰতিলৈ যোৱাৰ পূৰ্বে আপোনাক জনাবলৈ বিচাৰিছো যে প্ৰাগ নিউজে অসমৰ